সো এই কোন এসিড আর কোনটু খারক লগ লাগিয়ে ক্যালসিয়াম কার্বনেট হবো ইশ্চিতভাবে কার্বনেট থাকবো সো ইয়াতে দিয়ে আছে বি নাম্বারত এই ক্লোরিন এই নহব এই নহোব কার্বনেট থাকবো আর ইফে ক্যালসিয়াম থাকবো ঠিক আছে এটু নহোব দিস ইজ দ্য রাইট আনসার এইটু নহোব সরি সো ইজ দ্য রাইট আনসার হিয়ার ঠিক আছে এই দুটার মজার বিক্রি এখন কি হব তোমার কি কেলসিয়াম কেলসিয়াম কার্বনেট প্লাস এইস এইস টু পানি ইয়ে প্রডিউস হব ঠিক আছে তাৰপিছত কৰোতে উৎপন্ন হোৱা তাপৰ পৰা তুমি কেনেকৈ নিজৰ নিজকে ৰক্ষা কৰিবা চোৱা এইটো চাপ'জ এটা এচিড আছে এটাত এচিড আছে এটাত কি আছে যিকোনো এচিড তুমি লঘু কৰিবলৈ হ'লে পানীত পানীত এচিড লাহে লাহে ঢালি দিয়া হয় চাপ'জ এইটো পানী আছে ঠিক আছে এইটো আছে এচিড এচিড

কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী কণ্টু চনত হাইড্ৰজেন আয়ন সকলোতকৈ গাৰো আছিল চোৱা এইটো কি ইয়াতে চন দিয়া আছে টু থাউজেণ্ড ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এনেকৈ দিয়া আছে আৰু ইয়াতে এইটো এটা লেক দিয়া আছে তোমালোকে দেখিছা ঠিক আছে এইটো এনেকৈ লেক দিয়া আছে আৰু ইয়াতে এইটো চোৱা পি এইচ পি এইচটো ইয়াতে অপুৰফালে দিয়া আছে পি এইচ ভেলু পি এইচ ভেলু এইটো জিৰ' ওৱান টু থ্ৰী ফ'ৰ এনেকৈ দিয়া আছে এতিয়া হাইড্ৰজেন আয়নৰ গঢ়া বেছি হ'বলৈ হ'লে তোমালোকে জানা এইটো চামুজ পি এইচ এছ কেল যদি চাওঁ এইটো জিৰ'ৰ পৰা এইফালে ফৰ্টিন লৈকে ঠিক আছে মাজতে তোমাৰ এইটো কি ছেভেন থাকিব চ' এইটো হৈছে হাইড্ৰজেন আইনৰ গাৰটা চ' পি এইচ যিমানে কমিব হাইড্ৰজেন আইনৰ গাৰোতা কি সিমানেই বেছি হ'ব তেতিয়া হাইড্ৰজেন আয়নৰ গঢ়তা মানে সকলোতকৈ বেছি হ'বলৈ হ'লে পি এইচ কম হ'ব লাগিব চ' পি এইচ কম কোনটো চনত আছে চ' এইটো এইটো টু থাউজেণ্ড টু থাউজেণ্ড এইটো কিমান চন আছে চোৱা কুৱেশ নাম্বাৰ টুৱেণ্টি ফ'ৰ টু আমি চাম টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰত কি দিয়া আছে বিনয়ে দেখিলে যে শাকৰ দাগ লগা বগা কাপোৰটো চাবোনত ঘৰিলে ৰঙা বাদামী ৰং হয় এইটো যিকোনো তোমাৰ এইটো দাগ যদি ভৰে যিকোনো চব্জি বা শাকৰ দাগ ভৰিলে কি হ'ব বগা কাপোৰত এইটো বাদামী কালাৰৰ ৰংটো আহি যাব কিন্তু পানী বেছিকৈ দি ধুই দিলে পুনৰ এইটো হালধীয়া কালাৰ হৈ যায় ঠিক আছে এইটো চাবোন দিয়াৰ পিছত এই কালাৰটো ৰঙাৰ পৰা কি হৈ যায় হালধীয়া হৈ যায় তিয়া তেও কেনেকে তেও তেনেকে দেখ কি কারৰণ হ'ব পাৰে ছ কাণটু কি হব পাে ছ আমি জানো এটু যটু চাবন আছে চাবনটু কি চাবনট হয়েছে তোমাৰ একটু খাৰক ঠিক আছে চাবনট কি আছে কাক আছে আৰু ইয়াতে তোমার যটু আমার হাক আছে চবদয়ে আছে সব্যুত কি আছে তোমা হালদি আছে হালদি ঠিক আছে ছ হালদি এটা আছে প্রাকৃতি ঘুচক। ঠিক আছে এই প্রাকৃতিক ঘুষকর কারণে প্রাকৃতিক ঘুষকর কারণে ইয়াতে কি বেসিক যেটু মিডিয়াম খারকি মাধ্যমে কি পরিবর্তন করেছে সো কারণ টু এটু সাবনের প্রকৃতি আছে এটু নহব সাবনের প্রকৃতি খারকি সো দিস দ্য রাইট आंसर আর হালদি প্রাকৃতিক ঘুষক জি খারকর খারকক রঙা করে ঠিক আছে যি খারকক এই তোমার এই অ্যাসিডিক করে সো ইয়াতে তোমার এই যে রঙা করাটু রাইট आंसर এটু

চ' এচিড আৰু খাৰকৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰা ইয়াতে ইয়াতে এইটো ক্ৰছ চিনো দিয়া আছে এইটো দুয়োটাতে ক্ৰছ সেইটো নহ'ব চ' এইটো দুটাতে কি ৰাইট ৰাইট দিয়া আছে তাৰমানে ইয়াতেও হাইড্ৰজেন গেছ ইয়াতেও হাইড্ৰজেন গেছ উৎপন্ন হৈছে চ' এইটো চি টো নহ'ব কিয় ইয়াতে এটা ৰাইট আছে এটা ক্ৰছ আছে ঠিক আছে এইটো চিটোও নহ'ব চ' ডিত কি দুয়োটাই ৰাইট আছে চ' দিছ ইজ অলছ' ৰাইট ঠিক আছে এই ক্ষেত্ৰত আমি কি পালোঁ বি আৰু ডি ঠিক আছে বি পালোঁ আৰু ডি পালোঁ ক'ত আছে বি আৰু ডি এইটো বি আৰু ডি এইটো বি ইজা ৰাইট এনচাৰ চ' বি আৰু ডিত কি হৈছে এচিড আৰু খাৰক দূৰৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ এইটো উৎপন্ন হোৱা দেখুওৱা হৈছে চ' এইটো ভেৰি ইজি কুৱেশ দিছে এইটো চ' নেক্সট তোমালোকে চোৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি চিক্স টুৱেণ্টি চিক্সটো কি আছে বৰষুণৰ পানী সকলোতকৈ বিশুদ্ধ যদিও ইয়াৰ মাজেৰে বিদ্যুৎ প্রবাহিত হয় কিন্তু পাতিত পানির বিদ্যুৎ প্রবাহিত নয় কিও সো বরখুনর ইয়াতে কি বরখুনর পানি কি থাকে বরখুনর পানি সালফার অক্সাইড দ্রবীভূত হই থাকে এটু তুমি এনে কি বলবা সো বি ইজ দ্য রাইট আনসার ঠিক আছে সো বরখুনর পানি এটু অ্যাসিড থাকে তো পাতিত পানি মানে বিখুদ্ধ পানি সো বিখুদ্ধ পানি ইয়াতে কোনো ধরনের আয়ন না থাকে সো বিদ্যুৎ প্রবাহিত করিব নোয়ারে ঠিক আছে সো দিট ইস দা রাইট আনসার নেক্সট তোমালোকে চা কোয়েশ্চিন নাম্বার টোয়েন্টি সেভেন কোশ্চেন নাম্বার টুয়েন্টি সেভেন কি দিয়ে আছে তলোর কোনটা দ্রব্য বিদ্যুৎ বিশ্লেষী হয় সো বিদ্যুৎ বিশ্লেষী হয় এই তোমার এইচ সি এল তো হবই লঘু এইচ সি এল ঠিক আছে আর চেনীর দ্রব্য হবো পানি মিহলায় অ্যালকোহল এইটুকু নহোব সূণ পানি ঠিক আছে সূণ পানি মানে ক্যালসিয়াম হাইড্রক্সাইড

কি উৎপন্ন হৈছে হাইড্ৰজেন গেছটো চাবোন পানীৰ মাজেৰে জ্বলি থকা মম পাতিত শব্দ কৰি জ্বলি উঠে আৰু এই হাইড্ৰজেন গেছটো কিন্তু কালাৰলেছ এইটো আকৌ মনত ৰাখিবা কেতিয়াবা এই কালাৰলেছ এইটোও আহে পৰীক্ষাত চাতে কি দিয়া আছে এতিয়া অপশ্যন বিলাক এতিয়া ওপৰৰ তলত দিয়া আছে অলপ দিগদাৰী হৈছে সেইকাৰণে টুৱেণ্টি এইট নাম্বাৰ যিটো কুৱেশ ইয়াতে রূপ আর জিঙ্ক এই দুটো অপশন এতে দিয়ে আছে আর ই ফলে কি দিয়ে আছে এক্স ধাতু লঘু এসিএল এর লগত বিক্রিয়া করি ধাতব লবণ আর গ্যাস উৎপন্ন করে এক্স সিনাক্তকরণ করা এসিএল এর লগত বিক্রিয়া করে এ ইয়া রিলেটেড আর একটা क्वेश्चन আইছিল তেতে অধিক সক্রিয় ধাতু হব লাগিব সেতে যে কপার আর পারা হাইড্রোজেনের থেকে কম ঠিক আছে সো ইয়াতে সো ইয়াতে কি দিয়ে আছে রূপ আরু জিঙ্ক এই দুটাতকে এই দুটাত জিঙ্কর যেটু হক্রীয়তা ইয়াতে হাইড্রো হাইড্রোজেন একটু বেশি আছে সো জিঙ্ক ইজ দ্য রাইট আনসার সো এইসিএল যেটা আছে লগত জিঙ্কে বিক্রিয়া করে কি কি হব জিঙ্ক ক্লোরাইড প্লাস হাইড্রোজেন গ্যাস উৎপন্ন করিব সো জিঙ্কো ঠাই জিঙ্কো ঠাইত তোমার যদি সাপোজ পটেসিয়াম থাকে বা ক্যালসিয়াম থাকে সোডিয়াম থাকে ম্যাগনেসিয়াম থাকে এলুমিনিয়াম থাকে ঠিক আছে পিছত তোমার লেড থাকে পিছত আয়রন থাকে সো কিন্তু রাইট আনসারে হোক

তো প্রকমন বিক্রিয়াত আমি ক্ষারকর লগত অধিক পরিমাণে এসিড যোগ করেছি এসিড যোগ করলে দ্রবটু নিশ্চিত ভাবে একটু আমলিক হয়ে যাব অ্যাসিডিক হয়ে যাব অ্যাসিডিক সো বি ইজ দ্য রাইট আনসার সো যেহেতু আমি অতিরিক্ত অ্যাসিড যোগ করেছি সো দ্রবটু অ্যাসিডিক হব নিশ্চিত ভাবে সো বি ইজ দ্য রাইট আনসার সো এদিয়া কেটে মান ইয়েতে বোর্ড কোশ্চেন দিয়া আছে তোমালকে সাবাইতে সেকশন বি এর যে কোশ্চেন 31 নম্বর কোশ্চেন তোমালোকে সোয়া জিংকৰ টুকুৰা লঘু এইচিএল যোগ কৰা হ'ল কেনেকৈ প্ৰমাণ কৰিবা যে ইয়াত সম্পন্ন হৈছে দিছো এইচিএলত এইটো কি কি উৎপন্ন হ'ব জিংক ক্লৰাইড উৎপন্ন হ'ব আৰু কি ইয়াতে হাইড্ৰজেন গেছ উৎপন্ন হ'ব কি ইয়াতে ইয়াতে গেছৰ উৎপন্ন হৈছে বিক্ৰিয়া ৰাসায়নিক বিক্ৰিয়া সংঘটিত হ'বলৈ এটা চাৰি ধৰণৰ যি পৰিবৰ্তন আছে তাৰে ভিতৰত এটা হৈছে যিহেতু গেছৰ উৎপত্তি হৈছে ৰাসায়নিক বিক্ৰিয়া সংঘটিত হৈছে আৰু কি ৰঙৰ সাল সলনি হৈছে ঠিক আছে জিংকৰ ৰূপালী ৰং এইটো কলা হৈ পৰিছে এইটো ৰূপালী এইটো ৰূপালীৰ পৰা কলা হৈ পৰিছে চ এইটো আন এটা ৰাসায়নিক বিক্ৰিয়াৰ এইটো আহ তোমাৰ ধৰ্ম হয় তাৰপিছত এতিয়া তাপ সলনি হৈছে তাপৰ সলনি হৈছে ঠিক আছে এইটো এইটো এটা তোমাৰ তাপৰ যি বিক্ৰিয়া এইটো তাপ উৎপন্ন হব

থাৰ্টি টু নাম্বাৰ ছেকশ্যন চিৰ কুৱেশ্বন এইটো কুৱেশ্যন নাম্বাৰ এইটো থ্ৰী দিয়া আছে মাৰ্কেট থ্ৰী দিয়া আছে চোৱা ইয়াতে কি এনৰ্ড কেথৰ্ড ঠিক আছে ইয়াতে দিয়া আছে ইয়াতে লৱনৰ পানী লৱণ পানী তোমালোকে জানা লৱণ পানী কি বুলি কোৱা হয় ব্ৰাইন বুলি কোৱা হয় ঠিক আছে ব্ৰাইন মনত ৰাখিবা ইয়াতে ব্ৰাইন দিয়া হৈছে দিয়া হৈছে কি ইয়াতে আয়নৰ ইয়াতে সলনি মাধ্যমে দিয়া আছে ইয়াতে ছ'ডিয়াম হাইড্ৰ অক্সাইডযুক্ত লৱণ পানী ইয়াতে নিৰ্গত হৈছে

এতিয়া কি চডিয়াম হাইড্ৰ অক্সাইড প্লাছ এতিয়া ক্লৰিন গেছ আৰু প্লাছ এটা কি হাইড্ৰজেন গেছ ইয়াতে উৎপন্ন হৈছে ক্লৰিন আৰু হাইড্ৰজেন গেছ ইয়াতে উৎপন্ন হৈছে এইটো ক্লৰিন গেছটো ক্লৰিন গেছটো চোৱা ক্লৰিন গেছটো কি এনডত জমা হব ইয়াতে ক্লৰিন চি এল টু মনত ৰাখিবা আৰু কেথডত কি ইয়াতে হাইড্ৰজেন গেছটো কেথডত জমা হব আমি ইয়াতে এনৰ্ডত আৰু কেথৰ্ডত নিৰ্গত হোৱা গেছৰ পৰিমাণৰ চিনাক্তকৰণ কৰা আমি এইটো ক'ব পাৰোঁ যে এইটো কি এনৰ্ডত কি হ'ব ক্লৰিন গেছ ইয়াতে নিৰ্গত হ'ব আৰু কেথৰ্ডত কি হাইড্ৰজেন গেছ নিৰ্গত হ'ব এইটো এইটো হৈ গ'ল আৰু দুই নম্বৰ কুৱেশ্যনটো চোৱা প্ৰক্ৰিয়াটোৰ নাম কি কিয় ইয়াক এনে নামাকৰণ কৰা হ'ল চ' ইয়াতে যিটো উত্তৰ দিয়া আছে এইটো যথেষ্ট নহয় তোমালোকে এইটো চাবা এইটো চি এল টু দিব লাগিব এনৰ্ডত চি এল টু আৰু কেথৰ্ডত এইটো হাইড্ৰজেন গেছ এইচ টু ঠিক আছে চ' এইটো এই বিক্ৰিয়াটো ক্লৰো এলকালি পদ্ধতি বুলি কোৱা হয় ক্লৰো এলকালি ক্ল'ৰ ঠিক আছে ক্লৰো এলকালি পদ্ধতি কিয় ক্লৰো এলকালি পদ্ধতি বুলি কোৱা হয় ক্লৰিনৰ কাৰণে ক্লৰ' আৰু এইটো যিহেতু হাইড্ৰ অক্সাইড উৎপন্ন হৈছে চ' ইয়াৰ কাৰণে এলকালিক চ' এইটো হৈ গ'ল ক্লৰ' এলকালি পদ্ধতি ঠিক আছে চ' ব্ৰাইনৰ যিটো বিদ্যুৎ বিশ্লেষণ যিটো পদ্ধতি চ' ইয়াৰ জৰিয়তে কি ছ'িয়াম হাইড্ৰ অক্সাইড ক্লৰি হাইড্ৰজেনটো উৎপন্ন হয় চ' ইয়াক ক্লৰ' এলকালি পদ্ধতি বুলি কোৱা হয় ৰাসায়নিক সমীকৰণৰ দ্বাৰা বিক্ৰিয়াটো সমতুল্য কৰা চ' এইটো ৰাসায়নিক সমীকৰণ তোমালোকে এইটো দিব লাগিব চ' ইয়াতে যিটো ইয়াতে ছ'ডিয়াম হাইড্ৰ অক্সাইড ইয়া দুই দিব লাগিব চ' পানী ইয়াতে দুই দিব লাগিব ঠিক আছে